হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' উপস্থিত হৈছোঁ আৰু আজিৰ ভিতৰত মই আপোনালোকৰ ক্লিয়াৰিফিকেশ্যন দি যে আছাম ক'পেৰেটিভ এপেক্স বেংক লিমিটৰ যোনটো এচিষ্টেণ্টৰ পৰীক্ষা আছিলে সেইটো আপোনালোকে এইটো অফিচিয়েল ৱেবছাইটটো দেখিছে দা ডেট অফ ৰিটাৰ্ণ একজামিনেশ্যন ফৰ ৰিক্ৰুটমেণ্ট অফ এচিছেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হেজ এন ফিক্স অন টুৱেণ্টি ফাৰ্ষ্ট এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চানডিক আছে ত' এপ্ৰিলৰ একৈছ তাৰিখ দুহেজাৰ চৌবিছ বৰ্ষৰ দেওবাৰ দিনাখন আপোনালোকৰ এচিছেণ্টৰ পৰীক্ষাটোৰ ডেট ফিক্স কৰা হৈছিলে কিন্তু মোৰ লগা নাই যে ডেটত পৰীক্ষা হ'ব কাৰণ তেতিয়া লোকসভা ইলেকশ্যনছৰ ফেজকেইটা চলি থাকিব অসমত ত' অসমত ট'টেল এইবাৰ লোকসভা ইলেকশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ট'টেল সাতটা ফেজত হ'ব তাৰে তিনিটা ফেজ অসমত পৰিছে ঊনৈছ এপ্ৰিল ছাব্বিছ এপ্ৰিল আৰু সাত মে' ত' ইয়াতে পৰীক্ষা যিহেতু একৈছ এপ্ৰিল আছে ত' ঊনৈছ এপ্ৰিলৰ ঊনৈছ এপ্ৰিলত ফাৰ্ষ্ট ফেজটো হ'ব তাৰপিছত মাজতে একৈছ এপ্ৰিলটো মাজতে পৰি যাব পৰীক্ষাৰ ডেটটো বাকী তাৰপিছত আকৌ ছাব্বিছ এপ্ৰিলত নেক্সট ফেজটো আছে আৰু সাত মেট তিনি নম্বৰ ফেজটো আছে অসমত তো যিহেতু ইলেকশ্যনৰ মাজত হ'ব ত' মডেল ক'ড অফ কণ্ডাক্ট আছে আৰু লগতে ইলেকশ্যনৰ মাজত তেনেকুৱা কোনো একজাম পাতিব নোৱাৰিব তো মোৰ মতে পৰীক্ষাটো প'ষ্টপন হ'ব ম'ষ্ট প্ৰবেবলি খালি কথাটো হ'ল যে তেওঁলোকে এতিয়া অফিচিয়েলি একো এতিয়ালৈকে জনোৱা নাই কিন্তু মোৰ মোৰ বোধে বহুত সোনকালে এইটো আপোনালোকৰ সৈতে আপডেট কৰিব পৰীক্ষাটোৰ ইয়াতে অফিচিয়েল ৱেবছাইটত পাই যাব কিন্তু মই আপোনালোকৰ সৈতে আপডেট কৰি বাৰু পৰীক্ষাটো পিছোৱালে তো পিছোৱালে মানে ভাল আপোনালোকৰ কাৰণে অকণমান চাফিচিয়েণ্ট টাইম পাই যাব তো সেইটো কাৰণে আপোনালোকে এজ অফ নাওটো প্ৰিপেৰেশ্যন কৰি থাকক অফিচিয়েল নটিফিকেশ্যন যেতিয়া আহে মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম কিন্তু পৰীক্ষা ইলেকশ্যনৰ মাজত হোৱাটো সম্ভৱ নহ'ব যেন লাগিছে তো আপোনালোকে হয়তো ইতিমধ্যে বহুতসকলে গম পায়েই যে পৰীক্ষাটো পতাটো পচিবল নহয় ইলেকশ্যনৰ মাজত ত' যেতিয়া নেক্সট ডেট কিবা ডিক্লেয়াৰ কৰে বা তেওঁলোকে যদি কিবা প'ষ্টপনৰ কথা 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 কয় ইয়াতে মই নিশ্চয় আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম খালী কথাটো হ'ল যে পৰীক্ষা টুৱেণ্টি ফাৰ্ষ্ট এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পচিবিলিটি নাই যেন লাগিছে পৰীক্ষাটো অনুষ্ঠিত কৰা ত' এজ অফ ন ইমানখিনিয়ে ইনফৰ্মেশ্যন দিলোঁ কাৰণ আপোনালোকক ক'লোৱেই মই অসমত তিনিটা ফেজত ইলেকশ্যন আছে নাইণ্টিন এপ্ৰিল টুৱেণ্টি ছিক্স এপ্ৰিল আৰু ছেভেন মে' আৰু লগতে এপেক্স বেংকৰ কাৰণে যিসকলে প্ৰিপেৰেশ্যন কৰি আছে অফিচিয়েল ৱেব যোনখন চিলেবাছ আপডেট কৰে তাতে জেনেৰেল ফাইনেন্সিয়েল এৱাৰনেছ বুলি আছে জেনেৰেল এৱাৰনেচতে আপোনালোকৰ গোটেইখিনি বস্তু সোমাই থাকে লাইক হিষ্ট্ৰী জিঅগ্ৰাফী পলিটি ইকনমি কাৰেণ্ট এফেয়াৰ্ছ গোটেইখিনি বাকী ফাইনেন্সিয়েল এফেয়াৰ্চত আপোনালোকৰ বেংকিং এফেয়াৰ্চখিনি থাকিব তো তেনেকৈ গোটেইখিনি অলৰেডি অফিচিয়েলবাছ দিয়া আছে ত' অফিচিয়েল চিলেবাছৰ অনুসৰি এটা ফুল কৰ্চ এভেইলেবল আম ক'পেটি এপেক্স বেংকৰ ত' ইয়াতে ফিফটিটা ফুল চেপ্টাৰ্ছ পাব বেংকিং এৱাৰনেছৰ ওপৰত ছ'ল্ভ এম চি কিউযোৰ থাকিব সেইটোৰ ওপৰত কাণ্ট্ৰিজ কেপিটেলছ কাৰেঞ্চিছ লাষ্ট ইয়ে লাষ্ট লাষ্ট ইয়াৰ জুইসকলে পৰীক্ষা দিছিলে এপেক্স বেংক এচিষ্টেণ্টৰ তো তেওঁলোকে গম পাব কুৱেশ্যন পেপাৰখন কেনেকুৱা আহিছিলে আপোনালোকে আই বি পি এছ বা এছ বি আইৰ নিচিনা কুৱেশ্যন পেপাৰ এক্সপেক্ট নকৰিব ইয়াতে যোনখিনি নিউমেৰিকেল এবিলিটি বা ৰিজনিং আছে সেইখিনিও আপোনালোকে অলপ বেছিক্স মেথেমেটিক্সখিনি পাব তাতে এপ্টিটিউডখিনি পাব লাইক চিম্প্লিফিকেশ্যন এ চি এফ এল চি এম ঠিক আছে ডাইৰেকশ্যনছ ব্লাড ৰিলেশ্যন তেনেকুৱা ধৰণৰ কুৱেশ্যনছ পাব এক্সপেক্ট কৰিব পাৰে তাতে আৰু লগতে বাকী জেনেৰেল এৱাৰনেছ জেনেৰেল ফাইনেন্সিয়েল এৱাৰনেছ জেনেৰেল শ্লেছ দি পেলাই ফাইনেন্সিয়েল এৱাৰনেছ বুলি দিয়া আছে কিন্তু জেনেৰেল এৱাৰনেছতে আপোনালোকৰ বহুতখিনি থাকে তো জেনেৰেল এৱাৰনেছ তাতে যিহেতু টুৱেণ্টি মাৰ্কছ কিন্তু হ'লেও আপোনালোকে বেছিকৈ পঢ়িব লাগিব জেনেৰেল এৱাৰনেছৰ ক্ষেত্ৰত আৰু লগতে আম ক'ব এপেক্স বেংকলৈ এটা ছেপেৰেট প্লেষ্ট ক্ৰিয়েট কৰি থোৱা হৈছে সেই প্লেলিষ্টিষ্টিষ্টিষ্টিষ্টত আপোনালোকে এই পৰীক্ষাটোৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ' পাই যাব বাকী এই কৰ্চটোত এইখিনি আছে কণ্ট্ৰিজ কেপিটেলছ কাৰেঞ্চিছ টু থাউজেণ্ড এম চিকিউজ আছে ইণ্ডিয়ান হিষ্ট্ৰি আৰ্ট এণ্ড কালচাৰ কাৰণ কি কুৱেশ্যনছ আহে কোনেও গম নাপায় তো আপোনালোকে এইখিনি বস্তু কভাৰ কৰিব যাবই লাগিব এম চি ইউ ফৰ্মেটত ওৱান থাউজেণ্ড ছেভেন হাণ্ড্ৰেড প্লাছ এম চি কিউছ আছে ইণ্ডিয়ান পলিটিৰ ওপৰত ওৱান থাউজেণ্ডেণ্ডেণ্ডে ফাইভ হাণ্ড্ৰেড প্লাছ এম চি কিউ আছে জ'গ্ৰাফী ইক'লজি এনভাৰনমেণ্টৰ ওপৰত ওৱান থাউজেণ্ড প্লাছ এম চি কিউজ আছে ইণ্টাৰনেশ্যন নেশ্যনেল আছ কাৰেণ্ট এফেয়াৰ্ছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ফুল ইয়াৰ আৰু টু থাউজেণ্ড টুৱেণ্টিফৰৰ জানুৱাৰী ফেব্ৰুৱাৰীলৈকে আপডেট হৈছে মাৰ্চ মাহটো শেষ হ'লে এপ্ৰিলত আপডেট হৈ যাব ত' ইয়াৰ কাৰণে আপোনালোকে যেতিয়া ক'ৰ্চটো ল'ব তাৰপিছত আপোনালোকে পৰীক্ষা নোহোৱালৈকে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছখিনি পাই থাকিব আকৌ এক্সট্ৰা পে' কৰিব নালাগে টু থাউজেণ্ড প্লাছ এম চিকিউজ থাকিব আমাৰ হিষ্ট্ৰি আৰ্ট এণ্ড কালাৰৰ ওপৰত ফিফটি প্লাছ এম চিকুছ থাকিব নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ ওপৰত ওৱান ফিফটি ছ'লভ কুৱেশ্যন থাকিব মেটছ ৰিজনিং আৰু এপ্টিটিউডৰ ওপৰত এইখিনি মৰ'লেছ গোটেইখিনি বস্তু কভাৰ কৰিব ইয়াতে ষ্টেপ বাই ষ্টেপ এক্সপ্লেনেশ্যন আৰু ফৰ্মুলাজ দিয়া আছে থ্ৰী টুৱেণ্টি এম চি কিউছ থাকিব জেনেৰেল ছাইন্ৰ ওপৰত ছিক্সটি ওৱান থাউজেণ্ড ছিক্স হাণ্ড্ৰেডেডেডেডেড প্লাছ এম চি ইউ থাকিব ইণ্ডিয়ান ইনমি আৰু ইকনমিকছৰ ওপৰত ওৱান হাণ্ড্ৰেড টেন প্লাছ টুৱেলভ এম চি ইউ থাকিব ইংলিছ গ্ৰামাৰ আৰু কম্প্ৰিহেছৰ ওপৰত আৰু বাকী ওৱান ফিফটি প্লাছ কুৱেশ্যনছ আছিছ লেংগুৱেজ আৰু গ্ৰামাৰ এইটো তাতে ছিলেবাছত নাইতো এইটো নালাগে টু ছেভেণ্টি ফাইভ প্লাছ এম চি কিউ থাকিব কম্পিউটাৰ নলেজৰ ওপৰত ট'টেল টু থাউজেণ্ড প্লাছ টুৱেলভ এম চি কিউ আছে পি ডি এফ ফৰ্মেটত প্ৰাইজ টুৱেল ফ'ৰ ফিফটি কালেক্ট কৰা হৈছে ভেৰিয়াছ জেনুৱেন চ'ৰ্চেছ ইনক্লুডিং মেটেৰিয়েল প্ৰিপেয়াৰ্ড বাই ভেৰিয়াছ কচিং ইনষ্টিটিউটছ এণ্ড মাইছেল্ফ আপোনালোকে এইখিনি যদি ল'ব বিচাৰে বাৰ হাজাৰকৈ বেছি চ'ল্ল' এম চিকিউজ কভাৰ হৈছে গোটেই কৰ্চটো পি ডি এফ ফৰ্মেটত ফ'ৰ ফিফটি ৰুপিছ অনলি কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে মোৰ এই হোৱাটছএপ নম্বৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটছএপ নাম্বাৰটোত মেছেজ এটা কৰি পেলাই জনক যে আম ক'পাৰেট এফ এক্স বেংকৰ কৰ্চটো ল'ব বিচাৰোঁ বুলি তো মই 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 আপোনালোকৰ লগে লগে পে'মেণ্টৰ লিংক দি দিম পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে কৰ্চটো নিজৰ হোৱাটছএপতে পি ডি এফ ফৰ্মেটত পাই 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 যাব এই গোটেইখিনি টুৱেলভ থাউজেণ্ড প্লাছ টুৱেলভ এম চিকিউজ এজ পাৰ অফিচিয়েল চিলেবাছ ত' ফ'ৰ ফিফটি ৰুপিজ পে' কৰিলে হ'ল লগে লগে আপোনালোকে হোৱাটছএপতে গোটেইখিনি পি ডি এফ ফৰ্মেটত গোটেইখিনি গোটেই ফুল কৰ্চটো পাই যাব এফ এক্স বেংকৰ আৰু লগতে আৰু অন্যান্য ক'ৰ্চসমূহ এভেইলেবল আছে লাইক আছাম ডায়েৰী ৰিক্ৰুইটমেণ্ট আছাম পুলিচ উমেন এণ্ড চাইড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্ট এ পি এছ চি মটৰ ভেকুল ইচপেক্টৰ এ পি এ চি চাইড ডেভেলমেণ্ট প্ৰজেক্ট অফিচাৰ এ পি এছ চি কম্পিউটাৰ অপাৰেটৰ তো তেনেকুৱা ধৰণৰ সকলো কৰ্চেছ এভেইলেবল আছে যিটো কৰ্চত আপোনালোকে ইণ্টাৰেষ্টেড এই হোৱাটচএপ নাম্বাৰটো মেছেজ কৰি জনক আৰু লগতে যোনটো হোৱাটছএপ নম্বৰ ইয়াতে প্ৰভাইড কৰিছোঁ আপোনালোকে সেইটো নম্বৰ অনুগ্ৰহ কৰি কল নকৰিব এইটো অকল হোৱাটছএপৰ কাৰণে এভেইব কলৰ কাৰণে এভেইলেবল নহয় বাকী ইমানে আছিলে এইখিনি জনোৱাৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যন চেক কৰক কৰ্চটোৰ ডিটেইলছটো এই ভিডিঅ' ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেক্নত দি দিছোঁ আৰু লগতে মোৰ আৰু এটা চেনেল আছে অনুৰাগ শৰ্মা অসম বুলি সেই চেনেলটোৰ লিংকটো এ ভি ডেছক্ৰিপশ্যনতে শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেল ছাবস্ক্ৰাইব কৰিব পাৰিব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাইছে বাকী এছ কপেট এপেক্স বেংক বুলি এটা ছেপাৰেট প্লেলিষ্ট ক্ৰিয়েট কৰি থোৱা হৈছে সেই প্লেলিষ্টৰ লিংকটোৱে ভিডিঅ'টো ডেছক্ৰিপশ্যনতে দিছোঁ আপোনালোকে সেইটো প্লেষ্ট চেক কৰিলে এই পৰীক্ষাটোৰ লগত জড়িত সকলো ভিডিঅ'জ পাই যাব বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি পায় মোৰ চেনেলটো ছাবছক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটবিলাক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোকৰ সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত ল'ম তেওঁলোকে ভালকৈ প্ৰিপেৰেচন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিব বাইন টেকিয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতে কি যে জয়াই অসম